নমস্কাৰ। আজি ৰাভা দিৱস উপলক্ষে এটি কবিতা আপোনালোকলৈ আগবঢ়াবলৈ ওলাইছোঁ। কবিতাৰ শিৰোনাম উৰিষ্যাৰ গঞ্জামৰ বৰহমপুৰ জেলত লেখা কবিতাৰ কিয়দাংশ। বেলিয়ে শিঙলি ৰাঙলি টাঙলি মাৰি চাই ভুমুকিয়াই, লুইতৰে চাপৰিত বিহুৰে বাতৰি আনি কোনে ৰিঙিয়াই। অতিকৈ চেনেহৰ মুগাৰে মুহুৰা। অতিকৈ চেনেহৰ মাকো তাতকৈ চেনেহৰ বহাগৰ বিহুতি নেপাতি কেনেকৈ থাকো। নাই বৰদৈ চিলা নাই, ৰঙালী বিহুৰে বাতৰি দিবলৈ সৰুদৈ চিলাও নাই। ৰঙে ৰং ভৰা ৰাঙলী, ৰঙে ৰং ভৰা ৰাঙলী, লচপচি খচপচি ৰচকি ৰাংঢালি ৰাঙলী বিহুতি, চেনেহী চেনাইটি বিহুৰে বিৰিণা, চেনেহী চেনাইটি পাতে ঐ মইনা, চেনেহী চেনাইটি ঐ সাদৰী সোণাইটি ঐ বিহুৰে বিৰিণা উপাত। চেনেহী চেনাইটি বিহু থাকে মানে, চেনেহী চেনাইটি বিহুকে বিনাবি, চেনেহী চেনাইটি ঐ সাদৰী সোণাইটি ঐ বিহু গলে বিনাবি নকা। এইবেলি বিহুনো পাতক বৰহম টুপি এজুপি বিচাৰি নেপাও যে খুচৰিত। শিঙিয়াল পেপাতি বজাওনো কেনেকৈ ইতিহিতি। হায় নাই ঢোল তাল পাত, উঠিল জিলাৰী পেকিং, গুজুৰি গুমুৰি ড্ৰাগনে মাৰিলে ৰিং। হেলোৱা জেতুৱা লাগি কপি উঠিল টুৱাং পাহাৰৰে টিং, দিল্লীত গঢ়িলে ৰফত পিয়াৰ দলে কলা আইনৰে শিং। এইবেলি বিহুনো পাতিম ক'ত বৰহমপুৰত, ধিনিকি ধিন দাও বজাম কতৈ বৰহমপুৰত। তিহিতি শিঙীয়া পেপাতি বামলো কতৈ বৰহমপুৰত। কুমুটি কাণত নোসোমাবি, আহিব কলা ঘুমতি। নিৰহি শিয়ালে হেতাৰ তলীয়া, জাগৌ লগৰীয়া। এইবেলি আহ ঐ গুলচি, আহ ঐ মালচি, আহ ঐ থানচি আহ। ৰংদৈ হত ৰং মেলালৈ গৈ হাঁহ, ৰণথলী নহয় ঐ ৰণথলীয়া। ৰঙিয়াল ৰহিয়াল ডেকা চেমনীয়া সমনীয়া। বৰুৱা মালোৱাৰ এগচি বুকুত লৈ কপৌ তিজাক উৰে ঐ চাহ। আগলি কলপাত লৰে কিশোৰে শান্তিৰ কপৌজাক আগতে পৰে।